যোৱা দুই তিনিদিনৰ পৰা ভালোখিনি ষ্টুডেণ্টে বাৰে বাৰে কেইটামান কমন কুৱেশ্যন কৰি আছে যে দাদা এছ এছ ইউ এইচ এছৰ আণ্ডাৰত আমাৰ যিটো বি এছ চি নাৰ্ছিং কোৰ্চৰ বাবে অনলাইন এপ্লিকেশ্যন আছে 2023 বৰ্ষত কেতিয়া ষ্টাৰ্ট হ'ব বা কেতিয়াৰ পৰা আৰম্ভ হ'ব সেই বিষয়ে ক'ব লাগে। চ' আজিৰ ভিডিঅ'টোৰ জৰিয়তে তোমালোকক 2023 বৰ্ষত অনলাইন এপ্লিকেশ্যনৰ ষ্টাৰ্টিং ডেট, এণ্ডিং ডেট, লগতে এক্সামিনেশ্যন ডেট, এক্সামিনেশ্যন চিলেবাছ, কিমান মাৰ্কৰ এক্সাম হ'ব, কি কি চিলেবাছ থাকিব, গোটেইখিনি অতি কম সময়ৰ ভিতৰত ক'ম। ইয়াৰ ওপৰত মই অলৰেডি আগতে ভিডিঅ' বনাই থৈছোঁ, কিন্তু এইটো ভিডিঅ' দিব লগা প্ৰয়োজন হ'ল বহুতে বৰ্তমানলৈ গমেই পোৱা নাই যিবিলাকে অৰ্থাৎ ৰিচেণ্টলি পাছ কৰিছে এইচ এছ আৰু তেওঁলোকে বৰ্তমানৰ অৰ্থাৎ গমেই পোৱা নাই যে কেনেকুৱা ধৰণৰ হয় কি কি হয়। চ' এই ভিডিঅ'টোৰ যিবিলাকে অৰ্থাৎ আগতে চাইছে তেওঁলোকে স্কিপ কৰিব পাৰে, তোমালোকৰ অৰ্থাৎ সময় নষ্ট নকৰোঁ। বাট ষ্টিল যিবিলাকে নাজানা যে অৰ্থাৎ কেতিয়া এক্সাম হ'ব বা কেতিয়া অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব, কেতিয়া শেষ হ'ব, চ' তোমালোকে ভিডিঅ'টো শেষলৈ চাব পৰা। চ' পোনপ্ৰথমতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদিও তোমালোকে অনাগত দিনবোৰত বি এছ চি নাৰ্ছিং কোৰ্চৰ লগত জড়িত যিবিলাক খা খবৰ আছে টাইম টু টাইম পাবলৈ বিচাৰা, ডেফিনেটলি চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল বটনটো অলপ চেট কৰি ৰাখিব, যেতিয়া আহিবলগীয়া দিনত যিবিলাক খা খবৰ আছে টাইম টু টাইম পাই থাকা। আৰু এটা বস্তু কৈ দিওঁ, বহুতে অৰ্থাৎ এডমিট কাৰ্ড ওলোৱা খবৰ যিবিলাক আছে টাইম টু টাইম নাপায়। চ' এডমিট কাৰ্ড ওলোৱাৰ লগে লগে তোমালোকে ডাউনলোড কৰিব লাগিব, আৰু ছাৰ্ভাৰ ডাউনৰ প্ৰব্লেমৰ কাৰণে কিন্তু 12-24 ঘণ্টাৰ ভিতৰত তোমালোকে ডাউনলোড কৰিব নোৱাৰিবা। চ' সেইবাবে বেল বটনটো অলপ চেট কৰি ৰাখিবা, যাতে মই যিকোনো আপডেট দিলে তোমালোকে অতি সোনকালে পাই যোৱা, যদিহে তোমালোকে চিৰিয়াছ হয়। ভিডিঅ'টোৰ মূল টপিকলৈ আগবঢ়াৰ আগতে যদিহে তোমালোকে এছ এছ ইউ এইচ এছৰ আণ্ডাৰত বি এছ চি নাৰ্ছিং কোৰ্চৰ বাবে অৰ্থাৎ অনলাইন এপ্লিকেশ্যন কৰিবা আৰু তোমালোকে এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনত এপিয়াৰ হ'বা, তেনে ক্ষেত্ৰত তোমালোকে আমাৰ এই বুকখন ল'ব পাৰা। এই ই বুকখনৰ প্ৰাইচ অনলি 189 rupees ৰখা আছে, য'ত 1500তকৈ বেছি মাল্টিপল চইচ টাইপ কুৱেশ্যন আছে, য'ত ফিজিক্স, কেমিষ্ট্ৰি, বায়'লজি গোটেইবিলাক অৰ্থাৎ ছাবজেক্ট ৱাইজ আছে। চ' এইখিনি আৰু এই কিতাপখন কিন্তু ইংলিছ এণ্ড আছামিজ বহুত মিডিয়ামতে তোমালোকে পাবা। চ' যিবিলাকৰ অৰ্থাৎ ইচ্ছা আছে বা তোমালোকে ল'ব বিচাৰা, ডেফিনেটলি ল'ব পাৰা। কণ্টেক্ট নাম্বাৰ বা যিটো অৰ্থাৎ লিংক আছে ডাউনলোড অৰ্থাৎ বাই কৰা লিংক, চ' সেইটো ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দিয়া আছে, এটা হোৱাটছএপ লিংক পাবা। চ' লিংকটোত ক্লিক কৰাৰ লগে লগে আমাৰ অফিচিয়েল হোৱাটছএপত ৰিডাইৰেক্ট পাবা, য'ত তোমালোকে সুধিব পাৰা যে অৰ্থাৎ এই বুকখনত কি কি ল'ব পাৰিম, বা আপুনি পে'মেণ্ট ছিষ্টেমটো কৈ দিয়ক বা এনেকুৱা ধৰণৰ কৰি দিলে গোটেইখিনি কৈ দিয়া পাব। চ' এইখিনি আৰু যিবিলাকে ইচ্ছা কৰা ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, বাই কৰি ল'ব পাৰা। চ' এইখন হৈছে অফিচিয়েল নটিফিকেশ্যন, অফিচিয়েল নটিফিকেশ্যনত ইয়াতে ক্লিয়াৰলি মেনশ্যন কৰা আছে তোমালোকৰ 2023 বৰ্ষৰ এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন জুন মাহৰ 4 তাৰিখে হ'ব, জুন মাহৰ 4 তাৰিখ তোমালোকৰ ছানডে হয়, বহুতে এতিয়া অৰ্থাৎ কেলেণ্ডাৰখনৰ মুখত নাথাকিব পাৰে। চ' সেইবাবে তোমালোকৰ ভিডিঅ'তে কৈ দিলোঁ, জুন মাহৰ 4 তাৰিখ ছানডে হয়। চ' ছানডে তোমালোকৰ 10-12 ভিতৰত এক্সামিনেশ্যন হ'ব, গোটেইখিনি অলৰেডি ৰিলিজ কৰি দিছে। অনলাইন এপ্লিকেশ্যন অহাকালিৰ পৰা অৰ্থাৎ 2023 বৰ্ষৰ এপ্ৰিল মাহৰ 27 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব, আৰু সেই হ'ব মে' মাহৰ 15 তাৰিখ চাগে। চ' এইখিনি টাইমৰ ভিতৰত তোমালোকে অনলাইন এপ্লিকেশ্যন কৰি ল'ব লাগিব। আৰু বহুতে কি কৰে, অফলাইন এপ্লিকেশ্যন জমা দিব লাগে বুলি ভাবে, কিন্তু অফলাইন নহয়, অনলাইন এপ্লিকেশ্যন হয়, য'ত তোমালোকে অৰ্থাৎ 2000 rupees এপ্লিকেশ্যন ফিজ পে'মেণ্ট কৰিব লাগিব। এই 2000 rupees তোমালোকে পে'মেণ্ট নকৰিলে কিন্তু তোমালোকৰ এডমিট কাৰ্ড নাহিব, যাৰ ফলত তোমালোকে এক্সামিনেশ্যনত এপিয়াৰ হ'ব নোৱাৰিবা। চ' ইয়াতে এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন ডেটটো ক্লিয়াৰলি মেনশ্যন কৰি দিছে। এডমিট কাৰ্ড তোমালোকৰ 2023 বৰ্ষৰ মে' মাহৰ 25 তাৰিখে ওলাব, আৰু তোমালোকৰ জুন মাহৰ 4 তাৰিখে এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন হ'ব। চ' ইয়াৰ পিছত তোমালোকৰ অৰ্থাৎ চিলেবাছৰ বিষয়ে কৈ দিওঁ, যিবিলাকে অৰ্থাৎ বৰ্তমানলৈ ভিডিঅ'টো চাই আছা। চ' চিলেবাছ মেইনলি তোমালোকক ক'বলৈ গ'লে এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনৰ ডেটটো আৰু এবাৰ ইয়াতে মেনশ্যন কৰিছে, এইটো চাই ল'বা। কম্বাইন এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন ফৰ চিলেকশ্যন অফ দ্য কেণ্ডিডেট এডমিশ্যন ইন টু বি এছ চি নাৰ্ছিং কোৰ্চ ইন দ্য ইনষ্টিটিউশ্যন অফ আছাম আণ্ডাৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ ছায়েন্স এছ এছ ইউ এইচ এছ ইনক্লুডিং ইনষ্টিটিউশ্যন ৰান বাই প্ৰাইভেট ছেক্টৰ। যদি কোনোবা প্ৰাইভেট ছেক্টৰত এডমিশ্যন ল'ব খুজিছা, চ' মই নাম নলওঁ, সেই প্ৰাইভেট কলেজৰ এডমিশ্যন ল'বলৈ হ'লে কিন্তু তোমালোকে এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন দিব লাগিব, আদাৰৱাইজ তোমালোকে এডমিশ্যন ল'ব নোৱাৰিবা। চ' ইয়াতে এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনৰ ডেটটো মেনশ্যন কৰিছে 4/6/2023 অৰ্থাৎ জুন মাহৰ 4 তাৰিখ 10-12 তোমালোকৰ এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন হ'ব, 2 ঘণ্টা টাইম পিৰিয়ড থাকিব, আৰু এখনেই পেপাৰ থাকিব, আৰু টোটেল ছাবজেক্ট থাকিব তোমালোকৰ 4টা, ফিজিক্স, কেমিষ্ট্ৰি, বায়'লজি আৰু ইংলিছ। পাৰ ছাবজেক্ট 25 কুৱেশ্যন আৰু 25 মাৰ্ক থাকিব। আৰু তোমালোকৰ আগতে মই এটা ভিডিঅ' বনাইছোঁ, যিবিলাক মোৰ ৰেগুলাৰ ভিউৱাৰ হয় তোমালোকে গম পাবা। চ' এইখিনি বস্তু তোমালোকে মই আজি আৰু কাভাৰ নকৰোঁ, কিন্তু বেলেগ এটা ভিডিঅ'ত মই অলৰেডি বনাই থৈ আছে, যিবিলাক মোৰ ৰেগুলাৰ ভিউৱাৰ তোমালোকে গম পাবা। চ' ইয়াৰ পিছত আহিছে যে কোৱালিফিকেশ্যন, তোমালোকে কি পাছ আউট কৰিব লাগিব তেতিয়া তোমালোকে এপ্লাই কৰিব পাৰিবা। চ' এই বিষয়ে কওঁ, তোমালোকে 10+2 উইথ ছায়েন্স ষ্ট্ৰীম যদিহে জেনেৰেল হয় আনৰিজাৰ্ভ, আৰু ই ডব্লিউ এছৰ বাবে 50%, এছ চি এছ টি অ'বিচিক 40%, আনৰিজাৰ্ভ আৰু যদিহে তোমালোকে আনৰিজাৰ্ভ হয় অৰ্থাৎ জেনেৰেল হয়, কিন্তু তোমালোকে পি ডব্লিউ ডি কেটেগৰীৰ পৰা বিলং কৰা, তোমালোকক 45% হ'লে এপ্লাই কৰিব পাৰিবা। চ' এইখিনি আছিল আজিৰ এটা সৰু সুৰা ইনফৰ্মেশ্যন। ভিডিঅ'টো শেষ কৰাৰ আগতে ইয়াতে তোমালোকক কিছুমান ডিটেইলছ দিয়া আছে, এপ্লিকেশ্যন মাষ্ট বি দ্য চিটিজেন অফ ইণ্ডিয়া অৰ্থাৎ তোমালোকে ইণ্ডিয়াৰ চিটিজেনশ্বিপ থাকিব লাগিব। যদিহে তোমালোকৰ ইণ্ডিয়া অৰ্থাৎ ভাৰতবৰ্ষৰ নাগৰিকত্ব নাই, তেনে ক্ষেত্ৰত কিন্তু তোমালোকে এপ্লাই কৰিব নোৱাৰিবা। এতিয়া বহুতে ক'ব পাৰে যে অসমত থাকি ভাৰতবৰ্ষৰ নাগৰিকত্ব নাথাকিব নাই, সেইটো নহয়, কিন্তু তেনেকুৱা নহয়, বহুত মানুহ অসমত নাথাকিও অৰ্থাৎ নেপাল বা এনেকুৱা ধৰণৰ মানুহ জেগাৰ পৰা মানুহবিলাক আহে, বা তেনেকুৱা স্থানৰ পৰা মানুহবিলাক আহি আমাৰ অসমত বসবাস কৰি আছে, আৰু তেওঁলোকেও কৰিব বিচাৰে, কিন্তু তেওঁলোকৰতো ইণ্ডিয়ান চিটিজেনশ্বিপ নাথাকে। চ' সেইবাবে আৰু মই গোটেইখিনি বস্তু ডিটেইলি ক'বলৈ ট্ৰাই কৰিলোঁ। চ' ইয়াৰ পিছত এজ লিমিটটো মেনশ্যন কৰিছে, বহুতে এজৰ কথা সুধি আছিলে, ষ্টাৰ্টিং অৰ্থাৎ মিনিমাম যিটো এজ হয় সেইটো 17 ধৰিছে, কিন্তু মেক্সিমাম এজটো বৰ্তমানলৈ মেনশ্যন কৰা নাই। যদি তোমালোকৰ অনলাইন এপ্লিকেশ্যন কৰাৰ সময়ত এপ্লিকেশ্যন হৈ যায় তেনেকুৱা ক্ষেত্ৰত তোমালোকে মেক্সিমাম এজটো অৰ্থাৎ ইমান এটা মেটাৰ নকৰে, লাষ্ট ডেট 24 আছিল,
এজ মেক্সিমাম। সো এবারও চাগে সিমান মানে থাকবে। সো আজিলে মানে যদি কারবার কিবা ডাউট থাকিল বা প্রশ্ন থাকিল তোমালোকে কমেন্ট সেকশনত আগে মন করে সুবিধা তোমালোকর কমেন্টটা যদি ভ্যালুয়েবল হয় ডেফিনেটলি মই রিপ্লাই করবলে ট্রাই করিম। আর একটা ইম্পর্টেন্ট পয়েন্ট কই দিও, যেবিলাকে প্রিপারেশন করে আছে মাজত মানে 30টা দিন সময় আছে, তোমালোকে অতি সোনকালে ই বুকখন লই পাবারা যদি তোমালোকে ইচ্ছা করা। সো আজিলে মানে জয়।